Good morning everyone. Good morning. Welcome to Only Competition. Start কৰা আগতে মই আপোনালোকক থ্যাংক ইউ দিব খুজিছো যে আমি যেটো প্লেজৰ কথা পাতিছিলো আপোনালোকে ধুনিয়াকে প্লেজটো ভৰিছে এন্ড আই হোপ হে প্লেজটো আপুনি সঠিক ৰাখিব এন্ড ইউ উইল এপ্লাই yourself যেটো প্লেজত লেখা আছে আপুনি ভালকে পঢ়িছে আপুনি যেটো কন্ট্ৰাক্ট মূল লগত সাইন কৰিছে হে কন্ট্ৰাক্টটো ভালকে পঢ়িছে সাইন কৰাৰ আগত এন্ড আই হোপ বাই দ্য এন্ড অফ দ্য ইয়াৰ আমি যেটো লক্ষ্য ৰাখিছো আমাৰ তাত হে লক্ষ্যটো আমি পুৰা কৰিব পাৰো সো উইথ দ্যাট পারপাস ইন মাইন্ড we will be starting with the session. Good morning like that. Good morning Silima, good morning Gayatri, good morning Anjuman, good morning everyone. Let's start with the vocabulary part. আমি এটা ফার্স্ট পার্টত কি কৰিছিলো এনে ধৰণৰ শব্দ যেটো বেছিভাগ ষ্টুডেন্টে pronunciation কৰাতে মিস্টেক কৰি দিয়ে বা বুজাতে মিস্টেক কৰি দিয়ে হেনে ধৰণৰ কিছুমান শব্দ আমি ডিসকাস কৰিছো আৰু গোটেই গিটা অপচন মই আপোনাক তাতে বুজাই দিছিলো এটো স্পেলিং কেনে হ'ব পাৰে এটোৰ মিনিং কি হ'ব পাৰে কোড কোনটো ইউজ কৰিব পাৰি ধৰণৰ কিছুমান কোৱেশ্চন আজি আৰু 6টা কোৱেশ্চন আছে সাকে 6টা কোৱেশ্চন কৰিম তাৰ পিছত আজি ওয়ান ওয়ার্ড সাবস্টিটিউশন এদি স্টার্ট কৰিবলৈ গৈ আছো ঠিক আছে সো গুড মর্নিং উই উইল বি স্টার্টিং উইথ দ্য সেশন হেলো প্ৰীতম হেলো দীপিকা লেটস স্টার্ট উইথ দ্য সেশন জি অকল স্টুডেন্ট আইছা এবাৰ লাইক কৰি দিয়া আৰু যদি আপুনি সাবস্ক্রাইব কৰা নাই তেন্তে ডু সাবস্ক্রাইব টু অনলি কম্পিটিশন okay let's start with the first question the police launched an dash search for missing child কেনে ধৰণৰ সার্চ ইন্টেন্স ইন্টেনসিভ ইন্টেন্ট নে ইন্টেন্ড ইন্টেন্ড মানে কি হয় ইন্টেন্ট মিন্স টু প্ল্যান মানে মাথাত আছে বুলি এটো কয় নহয় এটো ইন্টেন্ট বুলি কোৱা হয় ইন্টেন্ট মানে কি হয় যেনে যোৱাকালি সঞ্জু স্যামসনৰ ব্যাটিংত কি আছিল ইন্টেন্ট আছিল ইন্টেন্ট মানে ডিটারমিনেশন ইন্টেন্ট মানে হয় ডিটারমিনেশন মানে যেটো বস্তু আপুনি ভাবিছে আৰু যেটো সঠিক আপুনি জানে আপোনাৰ ইন্টেন্ট হৈছে যে এবাৰ গভৰ্ণমেন্ট চাকৰি আমি পাম সো হে পারপাস টু হে ডিটারমিনেশন টুকে আমি ইন্টেন্ট বুলি কওঁ না কথাটো হল ইন্টেন্স সার্চ হ'ব লাগে না ইন্টেনসিভ সার্চ হ'ব লাগে ইন্টেন্স মানে হয় এক্সট্রিম ইন্টেন্স জানে ইন্টেন্স ফায়ার বুলি কয় নহয় ইন্টেন্স মানে কি হয় এক্সট্রিম আৰু ইন্টেনসিভ মানে হয় থৰো তন্নকে যেটো কোৱা হয় থৰো এটা কিবা সাউন্ড আহি আছে স্যার গম পাইছো মই এটা কিবা সাউন্ড আহি আছে একো নাই the correct answer should be option B intensive আপনার মতে কি হবে आंसर অপশন এ নয় ইন্টেন্স সার্চ নয় ইন্টেনসিভ সার্চ হবে ইন্টেনসিভ মানে বহুত বেশি অ্যাক্টিভিটিৰ বহুত বেশি এফৰ্টৰ লগত যেটা আপুনি সার্চ কৰিবলৈ গৈছে হেতুক ইন্টেনসিভ সার্চ বুলি কোৱা হয় সো the police launched an intense search নহয় এক্সট্রিম সার্চ নহয় ইন্টেনসিভ সার্চ হ'ব যে জিমান জাগাত পলিটো গৈছিলে বা জিমান জাগাত পলি যাব পাৰে যিসকল মানুহে হে পলিটোক জানে সবুৰ লগতে কি কয় লক কৰিছে বুজিছে কি হ'ব কি নহয় ফ্যানৰ এটা সাউন্ড আহি আছে নেকি ওকে এক মিনিট গিভ মি আ সেকেন্ড হেল্ল হেল্ল ইটা আইছে সাউন্ডটো ওকে ইটা আইছে সাউন্ডটো কোৱাচোন সাউন্ড ঠিকে আছে মোৰ মাতটো আহি আছে নাও ক্লিয়াৰ ইটাটো ফ্যানৰ সাউন্ড হোৱা নাই বন্ধ হল ঠিক আছে okay anyways the correct answer is intensive moving on to the next question Columbus dash America in 1492 now eto নহয় বহুত ষ্টুডেন্টৰ মাজত ডিফারেন্স তো বুঝি না পায় স্টুডেন্টসে যে স্যার invented
and discovered এই দুইটা শব্দৰ মাজত পাৰ্থক্যটো কি discovered আমি কোনটো বস্তুৰ লগত discovered লিখিব পাৰো আৰু কোনটো বস্তুৰ লগত আমি invented বা invention লিখিব লাগিব সো এটো আজি মই আপোনাৰ এই ডাউটটো একদমে ক্লিয়াৰ কৰি দিও invented invention invent এই আই দি যেটো শব্দ স্টার্ট হৈছে ইনভেন্ট ইনভেন্ট মানে নতুন এটা বস্তু আপুনি কি কৰিছে নতুন বস্তু এটা ওলাই আনিছে নতুন এটা বস্তু ইজাদ কৰিছে সো হেতুক আমি ইনভেনশন বুলি কওঁ নতুনকে কিবা এটা বস্তু যদি আপুনি বনাই দিয়ে ফৰ এক্সাম্পল the invention no credit for invention of plane by aeroplane goes to Wright brothers মানে যেতিয়ালৈকে রাইট ব্রাদার্সে এই প্লেনৰ ইনভেনশনটো কোৱা নাছিলে তেতিয়ালৈকে আমি গমে পোৱা নাছিলো বা এনে ধৰণৰ একো বস্তুৱে ইনভেন্ট হোৱা নাই নতুনকে আপুনি দেখাই নাই রাইট ব্রাদার্সে যেটা প্ৰথমবাৰ এই কনসেপ্টটো আনিছে প্লেনৰ সো তেতিয়া হে আপুনি নতুনকে প্লেনটো দেখি পালে তাৰ পিছত ধীৰে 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 তাৰ ওপৰত ইনোভেশন হৈ গল সো ইনভেনশন হৈছে যেটা নতুনকে আপুনি কিবা এটা বস্তু ওলাই আনিছে হেতুক আমি ইনভেনশন বুলি কওঁ এটা ডিসকভাৰ্ড মানে কি হয় ডিসকভাৰ্ড মানে হয় অলৰেডি বস্তুটো আছে কিন্তু আপুনি নতুনকে গম পাইছে ফৰ এক্সাম্পল ৰেডিয়াম অলৰেডি এক্সিষ্ট কৰিছিলে অर्थात ম্যাডাম কিউৰিৰ আহাৰ আগত সো ৰেডিয়ামৰ ডিসকভাৰীটো কোনে কৰিলে ৰেডিয়ামৰ ডিসকভাৰীটো ম্যাডাম কিউৰিয়ে কৰিছে राइट सो देयरफॉर আগৰ পৰা যদি কিবা এটা বস্তু আছে सर थोड़ा कमेंट के ऊपर सर कमेंट चेक কৰক ভিডিও ৰখি গৈছে यस Okay, now is it clear? ইটা ঠিক আছে সরি মই মাজতে মানে পঢ়া সময়ত আপোনাৰ কমেন্টটো পঢ়া নাছিলো এই কাৰণে দেখা নাই ইটা ক্লিয়াৰ নহয় ওকে সো ইনভেনশন কি কলো আমি ইনভেনশন হৈছে এনে ধৰণৰ বস্তু যেটো নতুনকে আপুনি দেখি পাইছে প্ৰথমবাৰ যেটো আমি বনাইছো আৰু ডিসকভাৰ্ড মানে ডিসকভাৰ্ড কোনটো বস্তুৰ কাৰণে কোৱা হয় ডিসকভাৰ্ড যেটো আগৰ পৰা বস্তুটো আছে কিন্তু নতুনকে আপুনি দেখি পালে প্ৰথমবাৰ সো আপুনি নতুনকে দেখি পাইছে যে this thing exists for example আজিকালি কারেন্ট অ্যাফেয়ার্সত আমি পঢ়ি থাকো নহয় যে new species of butterfly has been discovered new species of xyz has been discovered so discovered মানে কি species to already exist কৰে আমি নতুনকে গম পাইছো সো নতুনকে গম পোৱাক ডিসকভাৰী বুলি কোৱা হয় নতুনকে উলাই আনাক ইনভেনশন বুলি কোৱা হয় সো দ্যাট ইজ দ্য ডিফাৰেন্স বিটুইন ইনভেনশন এন্ড ডিসকভাৰী সো যদি আমি কোশ্চেনটোত ঘুৰি যাও কোশ্চেনটোত লেখা আছে Columbus dash America in 1492 America Columbusৰ पैदा হোৱাৰ আগৰ পৰা আছে right it is a continent বহুত আগৰ পৰা আছে সো কলম্বাসে কি কৰিব পাৰে ইনভেন্ট কৰিব পাৰে ডিসকভাৰ কৰিব পাৰে আনকভাৰ কৰিব পাৰে নে কভাৰ তো হবই নোৱাৰে কভাৰ তো আপুনি কেটাও কিবা বস্তু ৰাখিব নোৱাৰো আনকভাৰ্ড হলে কিবা এটা বস্তু লুকাই আছে হে লুকাই থকা বস্তু আপুনি এক্সপোজ কৰি দিয়ে হেতুক আমি আনকভাৰ বুলি কওঁ সো देयरफॉर আনকভাৰ্ড হ'ব নোৱাৰে invented মই কৈ দিলো invented আমি কৰিব নোৱাৰো because নতুন বস্তু নহয় আমেৰিকা the correct answer will be discovered Columbus discovered America in 1492 moving on to the next question she is an dash student who works hard every day so কেনে ধৰণৰ ষ্টুডেন্টৰ কথা পাতিছো যোনে খুব কাম কৰে বা খুব মেহনত কৰে না ওকে স্যার Okay.
ইণ্ডাষ্ট্ৰিয়েল, ইণ্ডাষ্ট্ৰিয়াছ, ইণ্ডাষ্ট্ৰি, ইণ্ডাষ্ট্ৰিয়েলাইজ। ইয়াৰে ভিতৰত আনসাৰ কি হ'ব লাগে সেইটো আপুনি অলৰেডি জানে। আনসাৰটো আপোনাৰ হ'ব ইণ্ডাষ্ট্ৰিয়াছ, বিকজ ইণ্ডাষ্ট্ৰিয়াছ শব্দটো আমি বহুত বাৰো কৈছোঁ, আৰু ইণ্ডাষ্ট্ৰিয়াছ যেনে কয় নহয় এনচাৰ ইণ্ডাষ্ট্ৰিয়াছ, এনচাৰ ইণ্ডাষ্ট্ৰিয়াছ মানে এনচাৰ হাৰ্ড ৱৰ্কিং। চ' হাৰ্ড ৱৰ্কিঙক যদি আমি ওৱান ৱাৰ্ড ছাবষ্টিটিউশ্যন কৰিব লাগে তেন্তে মই কোনটো শব্দ ইউজ কৰিম? ইণ্ডাষ্ট্ৰিয়াছ শব্দটো ইউজ কৰিম। কিন্তু বাকীকেইটা শব্দ তাৰে ভিতৰত ইণ্ডাষ্ট্ৰিয়েল অলৰেডি আপুনি জানে, ইণ্ডাষ্ট্ৰি অলৰেডি আপুনি জানে। ইণ্ডাষ্ট্ৰিয়েলাইজ কি হয়? ইণ্ডাষ্ট্ৰিয়েলাইজ মানে হয় যেতিয়া আমি এটা কাণ্ট্ৰিত ইণ্ডাষ্ট্ৰিজবিলাক কিবা ফিল্ডৰ ইণ্ডাষ্ট্ৰি যদি ডেভেলপ কৰোঁ, ডেভেলপিং এণ্ড ইণ্ডাষ্ট্ৰিজ। ডেভেলপিং ইণ্ডাষ্ট্ৰিজ, ঠিক আছে, সেইটো হয় আপোনাৰ ইণ্ডাষ্ট্ৰিয়েলাইজ। কাৰেক্ট আনচাৰটো ইণ্ডাষ্ট্ৰিয়াছে হ'ব। মুভিং অন টু দ্য নেক্সট কুৱেশ্যন। The dash palace was built during emperor's reign. The imperious palace, the imperial palace, the imperative palace, the imperfect palace. Now ইয়াৰে ভিতৰত imperfect আমাৰ হ'ব নোৱাৰে, because imperfectৰ meaning কি হৈছে? Imperfect which is not perfect. Imperfect means which is not perfect. Something which is not perfect is known as imperfect. Imperative, imperial, imperious, বাকি গিটাৰ আপুনি মিনিংটো জানে। imperious মানে কি হয়? imperious মানে হয় arrogant. imperious মানে হয় arrogant. arrogant তো আপুনি গমে পাই কি হয়, right? So correct answer কি হ'ব? Good morning sir, like কৰি দিলো, thank you so much Himakshi. The correct answer is imperial. The imperial palace was built during the emperor's reign. Now imperial meaning to ki hobo? Imperial is related to a empire. Related to an empire. Okay. Moving on to the next question. I am dash of a success and wish I had achieved the same. Jealous, envious, zealous, zeal. Now zeal আৰু zealous হ'ব নোৱাৰে। কিয় হ'ব নোৱাৰে সেইটো মই অলপ পিছত আপোনাক কৈ আছো, কিন্তু কি হ'ব লাগে? imperious মানে ঘমণ্ডি, একদম কাৰেক্ট শান্তনু, মই সেইটোৱে শব্দ বিচাৰি আছিলো। yes, imperious মানে আপোনাৰ কি হয়? ঘমণ্ডি বুলি যেটোক কয়, ঘমণ্ড থাকে যে। okay, now jealous, envious, zealous, zeal. zeal মানে কি হয়? যেটা আপোনাৰ তাত বহুত বেছি enthusiasm থাকে, great enthusiasm. Great enthusiasm হেতুক zeal বুলি কয়। zealous কি হয়? enthusiastic, passionate, same zealৰ পৰা শব্দটো আহিছে। passionate মানুহক আমি zealous বুলি কম। now কথাটো হল আমাৰ কনফিউজন সদায় ৰৈ যায় কিহৰ মাজত? আমাৰ কনফিউজন ৰৈ যায় zealous আৰু envious, sorry, jealous আৰু envious. jealous মানে কি হয় আৰু envious মানে কি হয়? Option B, option B. Acha, mean apuni coxon, what is the difference? What is the difference between zealous and envious? Zealous, sorry, jealous and envious. Jealous আমি কেতে use কৰিব পাৰো আৰু envious আমি কেতে use কৰিব পাৰো? Now envious মানে কি হয়? envious মানে হয় আপোনাৰ তাত এই বস্তুটো নাই কিন্তু বেলেগৰ তাত আছে, আৰু সেই বস্তুটো আপুনি ভাবি আছে যে আপোনাৰ তাত কেলে নাই। গম পালে? যে someone has something and you want that thing. For example, আম্বানীৰ তাত বহুত বেছি টকা আছে, so মই envious হয় আম্বানীৰ পৰা, কেলে? মোৰ তাত টকা নাই, so মই কি হৈ যাম? envious হৈ যাম। so therefore envious মানে হয় means wanting something which someone has. ঠিক আছে, wanting something which someone has, আপোনাৰ তাত নাই,
someone else বুলি লিখি দিওঁ someone else has আৰু jealous মানে কি হয় jealous মানে হয় afraid of losing what you have কয় নহয় মই jealous মানে কি হ'ব যে আপোনাৰ তাত বস্তুটো আছে you are afraid of losing what you have to someone else so এই বস্তুটো লিখি লোৱা এতিয়া jealous আপুনি শব্দটো কেতিয়া ইউজ কৰিব পাৰে jealous শব্দটো আপুনি ইউজ কৰিব লাগিব when আপোনাৰ তাত কিবা এটা বস্তু আছে আৰু আপোনাৰ ভয় আছে যে এই বস্তুটো বেলেগ কোনোবাই লৈ যাব যেনে জেনাৰেলি আমি কি বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ডৰ কথাত jealous শব্দটো ইউজ কৰো কেলে jealous শব্দটো ইউজ কৰো বিকজ আপোনাৰ বয়ফ্ৰেণ্ড হয় বা আপোনাৰ গাৰ্লফ্ৰেণ্ড হয় কোনোবা বেলেগে লৈ যদি গুচি যায় সেই কাৰণে আপুনি jealous হৈ যায় so jealous মানে আপোনাৰ তাত বস্তুটো আছে আপুনি ভয় কৰে সেই বস্তুটো কোনোবাই লৈ যাব আৰু envious মানে কি হয় envious মানে আপোনাৰ তাত বস্তুটো নাই বেলেগৰ তাত আছে আৰু আপুনি ভাবি আছে মোৰ তাত কেলে নাই সো হেতুক আমি envious বুলি কওঁ সো দুইটা মাজতে ডিফাৰেন্স আছে আৰু কোড কোনটো ইউজ কৰিব লাগে হেতু মই আপোনাক এতিয়া বুজাই দিছো সো ইয়াতে এতিয়া আমি চাবলৈ যাও কোৱেশ্চনত কি লেখা আছে I am dash over success and wish I had achieved the same জিতু সাকসেস তেখেতে এচিভ কৰিছে মই ভাবি আছো হে সাকসেসটো মই কেলে এচিভ কৰিব নোৱাৰিলো মোৰ তাত সাকসেসটো নাই তেখেতৰ তাত আছে সো মই ইয়াতে জেলাস ইউজ কৰিম নে এনভিয়াস আমি ইয়াতে ইউজ কৰিম এনভিয়াস সো কারেক্ট আনসার কি হ'ব অপশন বি যেনে মই এমএস ধোনি হ'ব বিচাৰো কিন্তু ব্যাটখন ভালকৈ ধৰিবা okay moving on to the next question he made a dash decision after considering all options judicial judicious judiciary judgment judgment to eta hoboi noare baro judgment mane direct opinion ba decision e hoy judgment mane opinion ba decision e hoy judiciary মানে কি হয় judiciary মানে হয় judicial system যেনে আমাৰ ইন্ডিয়াত judiciary তো কেনে ধৰণৰ আমাৰ ইন্ডিয়াত judiciary তো তিনটা ভাগত ডিভাইড কৰা আছে এটা হল প্ৰথমে সেশন ডিস্ট্ৰিক্ট কোৰ্ট সেশন কোৰ্ট যেটো কোৱা হয় তাৰ পিছত আপোনাৰ আহিব হাই কোৰ্ট তাৰ পিছত আহি যায় আপোনাৰ সুপ্ৰিম কোৰ্ট সো তাৰ পিছত আমাৰ আহিছে জুডিশিয়াস আৰু জুডিশিয়াল judicial মানে কি হয় ৰিলেটিং টু জাজ কোৰ্টৰ ল জাজৰ লগত ৰিলেটেড কিবা এটা বস্তু হেতু আমি জুডিশিয়াল বুলি ক আনসার কি হ'ব জুডিশিয়াস জুডিশিয়াসলি মানে সাস্টেইনেবলি আপুনি কিবা এটা বস্তু ইউজ কৰিছে showing good judgment or wise ঠিক আছে okay the wide variety of shared and different personals and group characteristics among human beings acha eto one word substitution start hoy goise so prothom question hoise the wide variety of shared and different personal and group characteristics among human beings কোন কিহৰ কথা পাতি আছো মই মানে এটা গ্ৰুপতে কোনোবা মাদ্ৰাজৰ পাৰে আহিছে কোনোবা দিল্লীৰ পাৰে আহিছে কোনোবা অসমৰ পাৰে আহিছে হিয়তে নিজৰ কালচাৰ লৈ আহিছে লগতে so what am I talking about community am I talking about intensity am I talking about diversity or am I talking about viscosity now viscosity মানে কি হয় এটোটো আমি অলৰেডি পঢ়িছোৱে viscosity মানে হয় যে আপোনাৰ লিকুইডৰ মাজত কিমান হে আছে strength আছে এতক viscous liquid বুলি কয় viscosity তাৰ পৰা আছে viscosity তো হ'ব নোৱাৰে intensity community diversity বেলেগ জাগাৰ পাৰে মানুহে নিজৰ কালচাৰ যেটা লৈ আহে হেতুক আমি ডাইভাৰ্স বুলি ক and the correct answer is option C diversity ঠিক আছে moving on to the next question to criticize someone severely খুব বেয়াকে যদি আপুনি কাৰোবাক গালি পাৰি দিয়ে হেতু কি বুলি কোৱা হয় খুব বেয়াকে যদি আপুনি গালি পাৰি দিয়ে ক্ৰিটিসাইজ কি খানা বনাইছা খানা বনাবা নাজানা মাকতিৰ পাৰে হিকি আনাই নেকি খানা কেনেকে বনাব লাগে সো হেতু হয় খুব বেয়াকে আপুনি ক্ৰিটিসাইজ কৰিছে ক্ৰিটিসাইজ কৰা বা পানিশ কৰি দিয়া কি বুলি কোৱা হয় scoff
chastise, rate, remonstrate. Now আপুনি কনফিউজ হ'ব পাৰে স্যাৰ স্কফ হ'ব পাৰে চেষ্টাইজো হ'ব পাৰে কথাটো হল স্কফ মানে হয় স্কফ মানে কি হয় স্কফ মানে আপুনি যদি সার্কাস্টিকলি কাৰোবাৰ লগত ধেমালি কৰিছে ধেমালি কৰাও নহয় একচুয়ালি কাৰোবাৰ ওপৰত জোক কৰিছে কাৰোবাক মক কৰিছে if you mock someone so etuk ami scoff buli ko chastise is the correct answer chastise mane hoy khub beya ke jodi apuni criticize ba khub beya ke jodi apuni punish kore tak chastise buli koa hoy scoff means mock kora ye hetue likhisu moi yes mock acha thik ase joke korak dhemali kora buli koy hoy ne noy ita mock korak ohomiyat ki buli koy hetu moi mane mathat aha nai mindot jeta ami ek dusrar logot joke kori ase hetu dhemali korisu buli koi diu কিন্তু মই যদি কাৰোবাক মক কৰিছো হে মক কৰা কি বুলি কম অসমীয়াত if anyone can help me okay to have strong emotional effect on এটো আধাই ৰৈ গৈছে someone লিখি দিছো যদি খুব strong emotional effect আছে কাৰোবাৰ কাৰণে আপোনাৰ তেন্তে আমি কি বুলি কম হেতুক ঠাট্টা কৰা yes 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 কোনে লিখিছে এটো হিনা তানা দিয়ে তানা হিন্দী হৈ গল ভাই নাই নাই ঠাট্টা কৰা একদম ঠিক লিখিছে এটা মই উজনি অসমত কি বুলি কয় নাজানো আমাৰ নলবাৰী ফালে কিন্তু ঠাট্টা কৰা বুলিয়ে কয় এনিৱেজ যেটা আপুনি বেলেগক ওভাৰ ইমোশনাল কৰি দিয়ে তেন্তে হেতু কি বুলি কোৱা হয় ওভাৰৱেলম বুলি কোৱা হয় টু ওভাৰৱেলম yes এটা থাকে আন্ডারওয়েলম এটা থাকে ওভারওয়েলম আন্ডারওয়েলম যত আপোনাৰ ইমোশনালি আপুনি ইমান বেছি আকো ভাল পোৱা নাই আৰু ওভারওয়েলম বেছিয়ে ইমোশনাল আপুনি হৈ গলে ঠিক আছে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ইয়াতে ভিতৰত কিবা আছে বুজাবলে ফৰফেট আপুনি জানে স্মদাৰ আপুনি জানে ঠিক আছে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন টু মেক আ লো কন্টিনিউয়াস ভাইব্ৰেটৰি সাহা যি সকল ষ্টুডেন্টৰ ইয়াতে মেকুৰী আছে ঠান্ডাত মেকুৰী বিলাকে কি কৰে আপোনাৰ বিছনাৰ ওপৰত উঠি আপোনাৰ কি কয় চেষ্টত বহি হুই থাকে হে হুই থাকতে মেকুৰী এটা সাউন্ড ওলাই নহয় সো মেকুৰীৰ হে সাউন্ডটো কি বুলি কয় তেখেতে মিয়াও বুলি নকয় তেতিয়া বেলেগ এটা সাউন্ড ওলাই হে সাউন্ডটো কি বুলি কোৱা হয় সমালোচনা কৰা সমালোচনা কৰা মক কৰা নহয় শান্তনু সমালোচনা কৰা মানে কি হ'ব বেলেগৰ কথা নাই সমালোচনা ইজ সামথিং ডিফারেন্ট সো ক্যাট বিলাকে যে এটা ভাইব্রেটিং নয়েজ ওলাই হৰু একদম বহুত কম শুনি পাবা আপোনাৰ what will be the answer কি হয় হেতু সাউন্ডক আমি কি বুলি ক হেতু সাউন্ডক টু পাৰ বুলি ক এনে ধৰণৰ এটা সাউন্ড ওলাই ন হেতুক আমি কি বুলি ক টু পাৰ বুলি ক ওকে না ইয়াৰে ভিতৰত টু মিয়াও ক্যাটৰ লগত ৰিলেটেড ক্যাটৰ যদি আপোনাক ডাইৰেক্ট এইবিলাক কোৱেশ্চন কিন্তু ডিএইচএস তো আহে ক্যাটৰ ডাইৰেক্ট আপোনাক সাউন্ডটো যদি হুদি দিয়ে তেন্তে হেতু মিয়াও হ'ব না কথাটো হল বাজ কিহৰ লগত ৰিলেটেড হয় টু বাজ যদি কোৱা হয় তেন্তে টু বাজ কিহৰ লগত ৰিলেটেড থাকিব ইনসেক্টৰ লগত এনিমেলৰ লগত কি কয় পানী জাতীয় এনিমেলৰ লগত নে বাৰ্ডছৰ লগত মই ভিডিও কৰি ৰাখো আদা ওকে আচ্ছা আঞ্জুমানৰ মেকুৰী আছে না ঠিক আছে আঞ্জুমানক এটা মেকুৰী খুজিছিলো মই নিদিলে তাই বাজ প্যাৰেটৰ লগত নাই বাজ জেনাৰেলি ইনসেক্টছৰ লগত ইউজ কৰা হয় ইনসেক্টছ আৰু আমি হামিং বাৰ্ডৰ লগতে ইউজ কৰো সামটাইমস তাৰ পিছত এই শব্দ টু বাজ হয় নহয় টু বাজ আপোনাৰ ডোৰবেলৰ কাৰণেও ইউজ কৰা হয় এটো বস্তুও মনত ৰাখিবা আজিকালি খুব শুনা হয় আই উইল বাজ ইউ ইন এই বাজ ইউ ইন শব্দটো আহিছে একচুয়ালি ইউএসএ ইউৰোপ এইবিলাকত কি থাকে এপাৰ্টমেন্টছৰ নহয় এন্ট্ৰিত আমি জানে চকীদাৰ ৰাখি থৈ দিও হিয়তে চকীদাৰ নাৰাখে হিয়তৰ এটা সিস্টেম থাকে সবুৰে ঘৰে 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 এটা বেল থাকিব আৰু হে বেলৰ মেইন কানেকশন আপোনাৰ মেইন ডোৰত থাকিব এপাৰ্টমেন্টৰ একদম এন্ট্ৰিত
সো তাতে নহয় আপোনাৰ নাম লেখা থাকে সো আপোনাৰ যেনে ফৰ এক্সাম্পল আপোনাৰ দেউতা আপোনাৰ লক কৰিব আহিছে সো আপোনাৰ নামটো দেখি পাব তাতে ৰিং কৰিব হেতু বাজ সাউন্ড আপোনাৰ ঘৰত আহি যায় সো তাৰ পৰা এই শব্দটো আহিছে টু বাজ আৰু সেই কাৰণে কয় যে বাজ ইউ ইন মানে আপুনি ডৰটো খুলি দিব আপুনি মুভি বিলাকত দেখি পাইছে সাগে এনিৱেজ বাজ শব্দটো নেচাৰেলি কিহৰ লগত ইউজ কৰা হয় আপুনি শুনি পাইছে সাগে মো বিলাক যেটা উৱাই থাকে তেটা হু কে এটা শব্দ আহে না হিহঁতৰ উইংছৰ কাৰণে উইংছ ইমান জোৰে হিহঁতে ফ্ল্যাপ কৰে যে এটা সাউন্ড আহি যায় ভাইব্ৰেটিং সাউন্ড হেতুক আমি বাজ বুলি কওঁ ঠিক আছে বাকি ৰ'ৰটো আপুনি খুব বেছি ভালকে জানে শান্তনু থাত্তাটো কৰা না তুমি মোৰ এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন to restrain or compel a person to do something by force মানে জোৰ কৰি আপোনাক কাম কৰাইছে যদি জোৰ কৰি আপোনাক কাম কৰায় তেন্তে কি বুলি কোৱা হ'ব এতক roar lion yes চাকৰি পালে দিম স্যাৰ এটা ঠিক আছে নাই স্যাৰ হসাকে কৈছো বহুত ভিডিও চাইছো এনেকে নপ থ্যাংক ইউ সো মাচ শান্তনু থ্যাংক ইউ সো মাচ ওকে এনিৱেজ টু ৰিষ্ট্ৰেইন অৰ কম্পেল আ পাৰ্সন তাক কি বুলি কোৱা হয় কোয়াৰ্স বুলি কোৱা হয় অপশন এ কোয়াৰ্স হয় যদি আপুনি আপোনাক জোৰ জবৰদস্তি কোনোবাই কিবা এটা কাম কৰাইছে যে মৰ্ডাৰ কৰিব লাগিব নহলে তোৰ গোটে ফ্যামিলি শেষ কৰি দিম সো আপোনাক জোৰৰ ওপৰত আপোনাৰ পৰা কাম যদি কৰা হয় তেন্তে হেতুক আমি কি বুলি কওঁ কোয়াৰ্স বুলি কওঁ ক্যাজুয়ালিটি অলৰেডি আপুনি জানে কনসেনসাস অলৰেডি আপুনি জানে কনভয় অলৰেডি আপুনি জানে সো মুভিং অন টু দ্য নেক্সট কোৱেশ্চন সো কোয়াৰ্স এটা কি লেখা আছে টু ফোর্স সামওয়ান টু ডু সামথিং বাই ইউজিং থ্ৰেটস অর প্ৰেছাৰ আৰু এই কোয়াৰ শব্দটো মনত ৰাখিবলৈ আপুনি মনত ৰাখিব যে বহুতবাৰ কি হয় আমি মুভি বিলাক দেখি পাও নাই সিআইডি দেখি পাও সিআইডিত কি কৰে জোৰ জবৰদস্তি কাম কোৱা হয় কিছুমান ক্ৰিমিনালছে ৰাইট সো देयरफॉर কোয়াৰ্স তাৰ পৰা আপুনি মনত ৰাখিব পাৰে ওকে to tell the nature for of a disease by its symptoms so symptoms চাই কিনি আপুনি ডিজিজ টো ধৰি পেলাই কৰোনাৰ টাইমত আছিলে নহয় যে আপোনাৰ যদি জ্বৰ উঠি আছে মাজে মাজে জ্বৰ উঠে মাজে মাজে কাহ উঠে তাৰ পিছত আপোনাৰ অক্সিজেন লেভেলটো ডাউন হৈ যায় এইবিলাক সিম্পটম কি কিহৰ সিম্পটম হয় এইবিলাক সিম্পটম কোভিড 19 হয় সো এই সিম্পটম চাই পেলে যদি আপোনাৰ কি কয় বেমাৰটো ধৰি দিয়া হয় হে প্ৰসেসটো কি বুলি কওঁ আমি হে প্ৰসেসটো আমি কওঁ ডায়াগনোসিস সো ডক্টৰ বিলাকে হে কাৰণে প্ৰথমে যেটা আপুনি যাব নহয় স্যাৰ মোৰ বুকুখন আজিকালি খুব বিখোৱা হৈছে তাৰ পিছত মোৰ কি কয় পালসটো অলপমান ড্ৰপ হৈছে মোৰ ব্লাড প্ৰেছাৰ ড্ৰপ হৈ গৈছে বা বাঢ়ি গৈছে সো এইবিলাক সিম্পটমছৰ পৰা ডক্টৰে আপোনাক ক'ব যে ঠিকে আছে আপোনাৰ ব্লাড ভেসেলছ অলপমান কি কয় ব্লক হৈছে সাগে cardiovascular problem হ'ব পাৰে whatever it is so as a symptoms or পাৰে আপোনাৰ ডিজিজৰ লৈকে জাৰ্নি টু আমি ট্ৰাভেল কৰো হে জাৰ্নি টুকে কি বুলি কোৱা হয় ডায়াগনোসিস বুলি কোৱা হয় the correct answer is option A moving on to the next question very attractive and easy to feel love for মানে যাক দেখি পায় মৰম উঠি যায় যাক দেখি পায় মৰম উঠি যায় যেনে মই মোক দেখি পায় আপোনাৰ মৰম লাগি যায় না হেতুৱে এনে ধৰণৰ মানুহ কি বুলি কোৱা হ'ব शांतनु सर के क्लास से कुछ ना कुछ डेली न्यूज सीखने को मिले ओके वेरी अट्रैक्टिव एंड इजी टू फील लव फॉर राइट মানে যাক দেখি পায় আপোনাৰ একদম সৰু সৰু পোৱালি থাকে নহয় সো যেটা নেক্সট টাইম তুমি সৰু পোৱালি দেখি পাৱা তেন্তে এই কি কয় কমপ্লিমেন্টটো দেবা how cute how adorable is the correct answer adorable মানে কি হয় যে very attractive and easy to feel love for now flamboyant আমি already পঢ়িছো flamboyant হয় showy and colorful আচ্ছা মোক এটা কথা কোৱাচোন flamboyant কোনটো পক্ষীৰ collective noun হয় which bird's collective noun is flamboyant কোনে ক'ব মোক এটা একদম গুগলি কোৱেশ্চন আপোনাক সুধিছো জেনাৰেলি আপোনাক কালেক্টিভ নাউন হুদা হয় মই আপোনাক সুধিছো কালেক্টিভ নাউনটো দি দিছো
ফ্ল্যাম্বয়েন্ট আপোনাক দি দিছো কোনটো চৰাই কালেক্টিভ নাউনক ফ্ল্যাম্বয়েন্ট বুলি কোৱা হয় Correct. Flamingo. এটা পিঙ্ক কালাৰৰ আপুনি পক্ষী এটা দেখা পাইছে নহয় ইণ্ডিয়াত তো বাৰু বহুত কম দেখি পায় বাট ইয়েস মিস্টেৰিয়াছ অলৰেডি আপুনি জানে লৰ্ডেবল অলৰেডি আপুনি জানে মুভিং অন টু দ্য নেক্সট কুৱেশ্যন ৱৰ্কিং অৰ অপাৰেটিং কুইকলি এণ্ড এফেক্টিভলি ইন এন অৰ্গেনাইজড ৱে খুব জলদি আৰু খুব ভালকে যদি আপুনি কাম কৰিবলৈ যায় Yes, Flamingo. 2, 3, and 4. Ki? Okay, anyways. Working or operating quickly and effectively in an organized way. Excellent, effusive, efficient, extensive. So, etur answer to already apuni gom pae, it is efficient. The correct answer is efficient, kintu muk kone janabo effusive je lekha ase yat. What do you mean by effusive? Effusive or meaning ki hoy? What is the meaning of effusive? Effusive or meaning ki hoy? Option 2 je lekha ase. Option 2 meaning ki hoy? Abegic, gratitude. নিজৰ ফিলিংটো এক্সপ্ৰেছ কৰা কোনো ৰিষ্ট্ৰেইন নাই কোনো ফিল্টাৰ নাই আপুনি ডাইৰেক্ট যেটা নিজৰ ফিলিংটো এক্সপ্ৰেছ কৰিব নহয় হেতুক আমি কি বুলি কওঁ আবেগিক yes হেতুক আমি কওঁ effusive এই শব্দটো ইম্পৰ্টেন্ট হয় সেই কাৰণে আপোনাক কৈছো মই এনিৱেজ দ্য কাৰেক্ট আনসাৰ ইজ এফিশিয়েন্ট হিয়াৰ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন ৰাইটিং which cannot be read এনে আছে নে ইয়াতে ডক্টৰ আছে আমাৰ চ্যাটত ডক্টৰ আছে নে আপোনালোকৰ ৰাইটিং কথা পাতিছো মই Writing which cannot be read. এনে ধৰণৰ ৰাইটিং যেটো আপুনি নিজে গম নাপায় আমি যেটা নোটস বনাও প্ৰথম দুটা পেজ কি ধুনিয়াকে নোট লিখো তাৰ পিছত থাৰ্ড পেজৰ পাৰে আমি নিজে ৰিভিজন কৰিব যেটা বহিম না আমি নিজে ধৰিব নোৱাৰো কি লিখিছো এটো বস্তু সো সিভি ৰামানে লিখিছো নে ৰাজা ৰামমোহন ৰয় লিখিছো এটো গমে নাপাও আমি সো देयरफॉर হে ৰাইটিংটো কি বুলি কোৱা হয় যেটো আপুনি নিজে বুজি নাপায় এনে ৰাইটিং যেটো আমি নিজে read কৰিব নোৱাৰো বুজিব নোৱাৰো হেতু কোৱা হয় illegible আৰু যেটুক আপুনি read কৰিব পাৰে হেতুক আমি legible বুলি কম ঠিক আছে option A is the correct answer moving on to the next question a legal document authorizing the police or another body to make an arrest and search premises এই মাত্ৰ কিছুদিন আগত অজয় দেৱগনৰ এখন মুভি আইছে ৰেড 2 মুভি হৈ গল তাৰ পিছত আপোনাৰ জিমান পুলিচৰ ৰিলেটেড মুভি আছে সবুতে যেটা ক্ৰিমিনালৰ ঘৰত পুলিচ যায় সবসে প্ৰথমে ক্ৰিমিনালে কয় যে আপোনাৰ তাত এই বস্তুটো আছে নে নাই এই লেটাৰটো আছে নে নাই য'ত জাজে লিখি দিছে যে আপুনি মোৰ ঘৰত সোমাব পাৰে বা মোক এৰেষ্ট কৰিব পাৰে সো হেতুক আমি কি বুলি কওঁ হেতুক আমি কওঁ এৰেষ্ট ৱাৰেন্ট বা সাৰ্চ ৱাৰেন্ট হেনে ধৰণে নেটফ্লিক্সত এটা আপোনাৰ সিৰিজ লাষ্ট ইয়াৰ আইছিলে ব্ল্যাক ৱাৰেন্টত আপুনি যেটোৰ কাৰণে এপ্লাই কৰিছে নহয় ওয়াৰ্ডাৰ পুলিচ ওয়াৰ্ডাৰ মানে আপোনাৰ জেল ওয়াৰ্ডাৰৰ কাৰণে এপ্লাই কৰিছে জেল ওয়াৰ্ডাৰৰ লাইফ কেনে হয় গোটেইখিনি তাতে দেখুৱা হৈছে ৰিয়েল লাইফৰ ওপৰত বেস্ড সব কুছ হসা নহয় কিন্তু ৰিয়েল লাইফৰ ওপৰত বেস্ড নেটফ্লিক্সত ব্ল্যাক ৱাৰেন্ট যদি সোৱা নে চাবা টাইম পালে চাবা নাও what are we talking about we are talking about warrant ইয়াৰে ভিতৰত লাইসেন্স আৰু ওয়াৰেন্টৰ পাৰমিশন কি কয় ডিফাৰেন্সটো কি হয় লাইসেন্স হয় কিবা এটা কাম কৰিবলৈ যদি আপোনাক পাৰমিশন দিয়া হৈছে হেতুক আমি লাইসেন্স বুলি কওঁ ফৰ এক্সাম্পল আপোনাক ড্ৰাইভিংৰ পাৰমিশন দিয়া হৈছে যে আপুনি ইণ্ডিয়াত জিমান ৰোড আছে সবুতে ড্ৰাইভ কৰিব পাৰে
সো হেতু কোনটো গাড়ী দি টু হুইলাৰেদি বা ফ'ৰ হুইলাৰেদি ড্ৰাইভ কৰিব পাৰে সো সেই পাৰমিশনটো যে আপোনাক দিয়া হৈছে হেতুক আপোনাৰ লাইসেন্স বুলি কোৱা হয় ফৰ এক্সাম্পল আপোনাক কোৱা হৈছে যে আপুনি নিজৰ লগত বন্দুক এটা ৰাখিব পাৰে সো হেতু কি হ'ব আপোনাৰ গান লাইসেন্স হৈ যাব গান এটা ক্যাৰি কৰিব পাৰে গান ক্যাৰিং লাইসেন্স বুলি কয় হেতু ঠিক আছে সো ৱাৰেন্ট মানে কি হয় ৱাৰেন্ট জেনাৰেলি আমি অথৰিটিৰ কথা পাতি আছো যে অথৰিটিৰ এটা লেটাৰ থাকিব যেটোৱে পাৰমিট কৰে যে আপুনি ঘৰৰ সাৰ্চ কৰিব পাৰে বা এজন মানুহক এৰেষ্ট কৰিব পাৰে দীপিকা আপোনাৰ এটা আইডিয়াটো মই কৈ দিলো লাইসেন্স অথৰাইজ হ'ব পাৰে আনঅথৰাইজ মানে লাইসেন্স আপোনাৰ প্ৰাইভেট পাৰ্সনকো আমি দিব পাৰো বা গভৰ্নমেন্টৰ লগত কাম কৰি থকা মানুহকো আমি দিব পাৰো দ্যাট ইজ দিস থিং কিন্তু ৱাৰেন্টটো আমি গভৰ্নমেন্ট অফিচিয়েলকে দিও গভৰ্নমেন্ট বডিজ বিলাককে দিও এটো আপুনি প্ৰাইভেট পাৰ্সনক ৱাৰেন্ট দিব নোৱাৰে ওকে তাৰপিছত ডিক্ৰী অফিচিয়েল অৰ্ডাৰ লিগেল ফোৰ্স ডিক্ৰী মানে অফিচিয়েল অৰ্ডাৰ হয় যেনে জাজ বিলাকে যে পাস কৰে জাজে যেটো অৰ্ডাৰ আপোনাৰ পাস কৰিব হেতক আমি ডিক্ৰী বুলি কওঁ অফিচিয়েল অৰ্ডাৰ যেটো পাস কৰা হয় ঠিকই আছে লিগেল ফোৰ্স বুলি কয় এটো এনিৱেজ মুভিং অন টু দ্য নেক্সট কোৱেশ্চন someone who has too many admiration for himself or herself মানে নিজকে খুব বেছি ভাল পায় বেলেগক বাদ দিয়া বেলেগ ওয়ার্ল্ডক বাদ দিয়া নিজকে যদি খুব বেছি ভাল পোৱা হয় Okay. Option A, option Adesh diya. Yes, Adesh diya. Okay. Someone who has too much admiration for himself, নিজৰ কাৰণে যদি খুব বেছি কাৰোবাৰ admiration আছে তাক কি বুলি কোৱা হয় yes you are correct narcissist বুলি কোৱা হয় না ইয়াৰে ভিতৰত আপুনি অলৰেডি গম পায় মিসেন্থ্ৰপিষ্ট কি হয় অলৰেডি গম পায় এটো আমি অলৰেডি ডিসকাস কৰিছো এটো অপশন 3 যে লেখা আছে মিসোগ্যামিষ্ট কি হয় নার্সিসিস্ট কিটা ডেঞ্জার হয় ডেঞ্জার কেলে হবো মিসোগ্যামিষ্ট কি হয় মিসোগ্যামিষ্ট আপোনালোক মিসোগ্যামিষ্ট হয় আপোনালোক মিসোগ্যামিষ্ট is someone who hates marriage বিয়াক যি মানুহে বেয়া পায় তাক আমি মিসোগ্যামিষ্ট বুলি কওঁ হয় নহয় আপোনালোক মিসোগ্যামিষ্ট হয় না yes okay তাৰ পিছত প্যান্থিষ্ট এতে আৰু এটা শব্দ আছে প্যান্থিষ্টৰ মিনিং কি হয় না প্যান্থিষ্টত আকৌ আমি কি দেখি পাইছো থিষ্ট দেখি পাইছো দ্যাট মিন্স সামথিং ৰিলেটেড টু ৰিলিজন কিবা এটা বস্তু ৰিলিজনৰ লগত ৰিলেটেড হ'ব প্যান্থিষ্টৰ মানে হ'ব এনে ধৰণৰ মানুহ যোনে বিলিভ কৰে যে ভগৱান সব বস্তুৰ ভিতৰতে আছে someone who believes God is in everything right God is in everything so এই দুইটা নতুন শব্দ আছে বাকিটো আপুনি অলৰেডি জানে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন something belonging to or surviving from an earlier period মানে আগৰ টাইমৰ পৰা জানে আমি মোহেনজোদাৰোৰ কথাটো কৰ পৰা গম পালো হৰপ্পা কালচাৰ বা হৰপ্পা সিভিলাইজেশনৰ কথাটো কৰ পৰা গম পালো হিয়তৰ আৰ্টিফেক্টস যিবিলাক বাছি গৈছে তাৰ পৰা গম পাইছো so now it is asking something belonging to or surviving from so আগৰ টাইমৰ পৰা যদি কিবা এটা বস্তু আপোনাৰ তাত বাছি আহিছে তাক কি বুলি কোৱা হয় তাক কোৱা হয় relic option C is the correct answer yes relic is a object now eta kotha monot rakhiba relic eta object hobo pare eta custom kintu hobo pare jitu agor timer pare iteo basi ahise thik ase object hobo pare custom hobo pare surviving from earlier time
ruins already apuni gom pai ruins mane ki hoy ene dhoroner jaga agote jitu use ot asile kintu bahut din manue use kora nai so hetur uporot ki hoy gol hetur uporot jungle songle ebilak bostu ahi gol jitu ita use kora nohoy that is known as ruins right now apuni mok koksun option A je lekha ase vestige what do you mean by vestige what do you mean by vestige vestige meaning ki hoy relic or moi bujai dilu ruin or moi bujai dilu vestige meaning ki hoy অকল গায়ত্ৰী আনসাৰ দিছে যে vestige মানে হয় yes evidence বা trace বুলি কব পাৰো হৰু হুৰা evidence আমি vestige বুলি কও moving on to the next question something that is modern or existing in prevailing times মানে ইটাৰ টাইমত যেটো বস্তু আমি বহুত বেছি ইউজ কৰি আছো বা যেটো বস্তু বহুত বেছি ইউজ কৰা হয় আমি বাৰু ইউজ কৰিব ফৰ এক্সাম্পল আপোনালোকে কব স্যাৰ আইফোন 17 প্ৰো ইউজ কৰি আছো হবা পাৰে আপুনি ইউজ কৰি আছে মোৰ তাত পইচা নাই বাট দেখি পাইছো আমি ঠিক আছে সো देयरफॉर যেটো ইটাৰ টাইমত আপোনাৰ ইউজ কৰা হয় বা ইটা প্ৰেজেন্ট টাইমৰ মডাৰ্ন টাইমৰ যেটো কথা পাতে হেতুক আমি কি বুলি ক হেতুক আমি কন্টেম্পৰেৰী বুলি ক yes option A now contemporary শব্দটো আপুনি হিষ্ট্ৰীটো বহুতবাৰ শুনিছে সাগে contemporary শব্দ কোট শুনিছে হিষ্ট্ৰীত আপুনি যে হিউনচেং কাৰ contemporary আছিলে বিক্ৰমাদিত্য কাৰ contemporary আছিলে অশোকা কাৰ contemporary আছিলে তানসেন কাৰ contemporary আছিলে সো contemporary মানে হয় সেম টাইমত যদি দুইটা মানুহ প্ৰেজেন্ট আছে দুইটা বা দুইটাতকে বেছি মানুহ প্ৰেজেন্ট আছে হেতুকো আমি কন্টেম্পৰেৰী বুলিয়ে ক সো কন্টেম্পৰেৰী মিনিং টু আপুনি জানিব ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন something which cannot be easily conquered যেটো easily conquer কৰা না যায় ফৰ এক্সাম্পল আফগানিস্তানৰ ওপৰত সবসে প্ৰথমে তো ৰাছিয়াই হে কৰিলে নোৱাৰিলে ৰাছিয়া অ্যাটাক কৰিলে নোৱাৰিলে তাৰ পিছত আমেৰিকা অ্যাটাক কৰিলে আমেৰিকাও নোৱাৰিলে সো এনে ধৰণৰ বস্তু যেটুক আপুনি কনকুৱাৰ কৰিব নোৱাৰে हर्षवर्धन एंड भास्कर वर्धन आर कंटेम्पररी यस एकदम ठीक है আছে ড্রিম আছে আইফোন এটা লোৱা সেকেন্ড হ্যান্ড হলেও গুড ওকে কি হ'ব something which cannot be easily conquered আমি invincible বুলি কও অপশন সি invincible ঠিক আছে যেটক উইন্স কৰিব নোৱাৰে বুজি পাইছা যেটক আপুনি ফুটা কৰি হুমাই যাব নোৱাৰা invincible ঠিক আছে ওকে মুভিং অন টু দ্য নেক্সট কোৱেশ্চন স্টাডি অফ সাউন্ড এন্ড সাউন্ড এটো তো আমি কৈছো লগি শব্দবিলাক যেটা আমি পঢ়ি আছিলো তেতে এটো কৰিছিল না আমি স্টাডি অফ সাউন্ড এন্ড সাউন্ড ওয়েভস কি বুলি কোৱা হয় স্টাডি অফ সাউন্ড এন্ড সাউন্ড ওয়েভস কি বুলি কোৱা হয় ইট ইজ acoustics yes option 4 acoustics study of sound and sound wave is acoustic eto agote koisu moving on to the next question the arrangement of events or dates in the order of their occurrence amit shah eta video ase noy car jeta explanation kori asile tete amit shah eta video asile e hetu e shobdo eta ami discuss korisu je some dates আমি এটাৰ পিছত এটা যেটা সিকোয়েন্সত লগাই দিও হে সিকোয়েন্সটো কি বুলি কোৱা হয় হে সিকোয়েন্সটো কোৱা হয় आप क्रोनोलॉजी समझिए क्रोनोलॉजी इज द करेक्ट आंसर क्रोनोलॉजी नाउ क्रोनोलॉजी की হয় সিকোয়েন্সত ডেট লগাই দিয়া নাও টেল মি এন্টোমোলজি আমি পঢ়িছো অলৰেডি থিওলজি অলৰেডি পঢ়া হৈছে সাইকোলজিও অলৰেডি আমি লগি শব্দ যেটা পঢ়ি আছিলো পঢ়িছো এটা এটা কে মোক কৈ যাওকচোন এন্টোমোলজি কিহৰ ষ্টাডি হয় কুইকলি এন্টোমোলজি কিহৰ ষ্টাডি হয় yes entomology is study of insects theology কিহৰ ষ্টাডি হ'ব theology is the study of religion আৰু psychology is the study of human
human mind. Okay, moving on to the next question. The imaginary line where the earth and sky meet. Eto ami just kisu din agot ma apna ko aisu. Kisu din agot eto ko aisu mai one word substitution at the ki asile the imaginary line where sky and earth meets. Sky aru earth eta line at meet kore. Generally ami kot dekhi pao earth or logot to mai dekhi na pao because bahut beshi ghor hoi goise amar. Kintu jodi apuni sea কোষ্টেল এৰিয়াত যায় নহয় দেখি পাব সাগৰ আৰু আপোনাৰ আকাশ এটা জাগাত মিলি যায় হে মিলি যোৱা লাইনটো যে আছে হে লাইনটো কি বুলি কোৱা হয় নাডেৰ জেনিট হৰাইজন নে কোষ্ট কি বুলি কোৱা হয় হেতু কোৱা হয় আপোনাৰ হৰাইজন আমি যে দেখি পাও এনে এটো যেনে সাগৰ সাগৰ কিনাৰে এনিৱেজ সাগৰ সাগৰত যে সূৰ্য উদয় সূৰ্য কি কয় সানসেট মানুহবিলাকে চাবলৈ যায় কেলে চাবলৈ যায় বিকজ তাৰে ৰিফ্লেকশনটো আমি সাগৰতো দেখি পাওঁ ৰাইট সো এটোকে এই যে লাইনটো কথা পাতি আছো এই লাইনটোকে কি বুলি কোৱা হয় লাইনটোকে হৰাইজন বুলি কোৱা হয় এনিৱেজ The inability to obtain adequate sleep. ভালদৰে যদি আপোনাৰ টোপনি নাহে তেন্তে হেতু কি বুলি কোৱা হয় ইনসমনিয়া পাইৰোমেনিয়া এন্ড্ৰোমেনিয়া মিথোমেনিয়া ইয়াৰে ভিতৰত পাইৰোমেনিয়া হ'ব নোৱাৰে বিকজ আমি অলৰেডি জানো পাইৰো শব্দ এটা ৰুট ৱৰ্ড হয় আৰু পাইৰো শব্দটো কিহৰ লগত ৰিলেটেড পাইৰো ইজ ৰিলেটেড উইথ ফায়াৰ এন্ড্ৰোমেনিয়া মিথোমেনিয়া কি হ'ব লাগে আনসাৰ মিথোমেনিয়া again আমি এটা root word দেখি পাও myth মানে কি হয় myth মানে যেটো হসা নহয় myth মানে হল mythical কয় নহয় mythical মানে হসা নহা বস্তু সো myth কিহৰ লগত ৰিলেটেড হয় মিছা কথাৰ লগত ৰিলেটেড হয় সো মিথোমেনিয়া কি হ'ব যেটা আপুনি মিছা কথা কোৱাৰ আদি হৈ যায় pathologically lying and the correct answer here is যেটা আপুনি টোপনি ভালকে নকয় হেতুক আমি ইনসমনিয়া বুলি কওঁ the place that a person treats as his permanent home or lives in substantial connection with permanent home আপোনাৰ মানে যত আপুনি আছে হেতুকে আপুনি নিজৰ ঘৰ যেনে কিছুমান ইউপিৰ পৰা মানুহ আয়ে 18 বছৰ 20 বছৰ 22 বছৰ অসমত আছে আৰু এটা অসমকে নিজৰ ঘৰ বুলি মানি লৈছে তাৰ পিছত আমি দেখিব পাঞ্জাবী মানুহ কিছুমান আহিছিলে বেংগলী মানুহ কিছুমান আহিছিলে হিয়তে অসমতে আহি অসমতে থাকি এটা অসমীয়াই হৈ গৈছে সো এটো বস্তুকে আপুনি ইংলিশত কি বুলি কয় a place that a person treats as his permanent home নিজৰ ঘৰ বুলি মানি লৈছে আপোনাক নিজৰ ভাই বন্ধু বুলি মানি লৈছে সো therefore হেতুক আমি কি বুলি কম ডোমিসাইল আৰু ইটা যেটা আপুনি গভৰ্নমেন্ট চাকৰিৰ কাৰণে প্ৰিপেয়াৰ কৰে তেটা এটো বস্তু বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় বিকজ আপোনাক খুদা হয় নহয় যে আপোনাৰ তা ডোমিসাইল সাৰ্টিফিকেট আছে নে নাই ডোমিসাইল সাৰ্টিফিকেট মানে কি হয় যে আপুনি যেটো জাগাৰ হয় তাৰে এটা সাৰ্টিফিকেশন লাগে তো হেতুৱে আপোনাৰ ডোমিসাইল সাৰ্টিফিকেট হয় ওকে So with this আজিৰ কাৰণে আমি ইয়াতে ক্লাসটো হেক কৰি দিও with domicile actually মোৰ তাত আৰু কোশ্চেন আছিল কিন্তু এটা কথা মনত ৰাখিবা আজি তো ৰাতিপুৱা বহুত কম ষ্টুডেন্ট আহিছে স্যাটাৰডে মই আপোনালোকক কৈছিলো এটা প্লেজ ফিল কৰিবা হেতু প্লেজ মই ফিল কৰিছো ঠিক আছে মই ফিল কৰিছো এই প্লেজটো কেলে বিকজ আজি দেখি পাইছে না 10টা মানে 10টা বজাত ক্লাসটো স্টাৰ্ট কৰা হৈছে গডুলি 6:15 মানে 6:15 আপোনাৰ ক্লাসটো স্টাৰ্ট কৰা হ'ব সো প্লিজ ৰিমেম্বৰ আপুনি যদি ৰেকৰ্ডেড ভিডিও চাই আছে বা আপুনি লাইভত আহিব পৰা নাই বা প্ৰথমবাৰ আপুনি এটো ভিডিও চাই আছে অনলি কম্পিটিশনক সাবস্ক্ৰাইব কৰিব বিকজ ইটা ইংলিশৰ কাৰণে এটা স্ট্ৰাকচাৰ্ড ৱেত আপোনাক ফ্ৰীতে গোটেইখিনি পঢ়া হ'ব So please remember schedule to already মই দি দিছো আপুনি only competition ফলো কৰক তাতে এটা ভিডিও আছে মই schedule to দি দিছো যে মনডে কি ক্লাস হ'ব টিউজডে কি হ'ব ওয়েডনেসডে কি হ'ব so on and so forth so আপুনি schedule to follow কৰিব and I promise মই schedule to follow কৰিম so therefore আমি যেটা schedule follow কৰিম এটা structure follow কৰিম আমি নিশ্চয় বিজয় প্ৰাপ্তি কৰিম With that, we will be ending today's session. Thank you everyone. Like korna jodi like kori dibo, share kori dibo, sobur logot nijor friends or logoto. Aru jitu pledge apunak dia hoise, he pledge to apuni ji hokol friend. Jone jane je
কি কয় গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে আপোনাৰ কলেজৰ গ্ৰুপ হ'ব পাৰে সবুতে প্লেজটো দি দিবা বেলেগ একো নাই নামটো লিখিব লাগে নম্বৰটো লিখিব লাগে কেলে বিকজ সেই প্ৰমিছটো আপুনি মোৰ লগত কৰি আছে সো মই জানিব লাগিব কোনে প্ৰমিছটো কৰিছে ঠিক আছে with this we will be ending today's session thank you everyone and we'll meet in the next session bye